যিফালে গৈছে সেইফালে জগি চিগি গৈছে সকলো, কিন্তু আপুনি যি স্থানত বৰ্তমান আহিছে এই স্থানতে শাসনি বনাই থকা হৈছে। আপুনি শাসনি বিচাৰি আহিছে নেকি? মই কি শুনিছো, একদম জেগাত আহিছো, জেগাত আহিছো। অলপ জুতি লব নেকি? মই ললো কিন্তু আচলতে আইসকলৰ অনুৰোধ আইতাসকলে ইমান সুন্দৰকৈ বনাইছে। ইয়াত বহুত আইতাহঁতৰ হাতৰ পৰশত ইয়াত বহুত মৰম লুকাই আছে, যেতিয়া আশীৰ্বাদ। অকণমান এটা মই কথা নকৰোঁ, মাহঁতে আচলতে গৰম দিনত পেটৰ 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 পুৰণি নহ'বলৈ অকণমান ঔষধ হিচাপে হৈ যাব নেকি? বঢ়িয়া লাগিল।